আজি তিনিটা বস্তু আনবক্সিং কৰিম মই এটা বস্তু দিছোঁ এইকেইটা বস্তু অপশ্যন চাই লওঁ অপশ্যন ভিডিঅ'টো ষ্টাৰ্ট কৰিম এই পেকেটটো মই এতিয়া খুলিম ইয়াত কি মই অৰ্ডাৰ দিছিলোঁ কি আহিছে অপশ্যন চাওঁ ইয়াৰ দামটো মই কৈ দিছোঁ কিমান দাম পৰিছে 357 357 টকা পৰিছে 357 মই কেইদিনমান আগতে কৈছিলোঁ গ্ৰীণ স্ক্ৰীনৰ কথা ইয়াত সেইটো বস্তু আছে এতিয়া চাওঁ এইখন বহুত ডাঙৰ মই আপোনাক ভালদৰে দেখুৱাই দিম কিমান ডাঙৰ এখন কাপোৰ ভালদৰে দেখুৱাই দিম দেখিলে গ্ৰীণ স্ক্ৰীনখন এইখনক আপোনাৰ গ্ৰীণ স্ক্ৰীন বুলি কয় আৰু ৰিফ্লেক্টৰ বুলি কয় মানে পিছফালে আপোনাৰ চেঞ্জ কৰি দিব পাৰি মানে তেতিয়া মই আপোনাৰ পিছত দেখুৱাম কেনেকৈ চেঞ্জ কৰিব পাৰিম মই ভিডিঅ'টো শেষলৈ আপোনাৰ চাই থাকিব ভিডিঅ'টো এয়া তো এইবাৰ আহিছোঁ দ্বিতীয়টো বস্তু মই যিটো বস্তু মই বহুত মানে দিনৰ পৰাই সহায় কৰিছিলোঁ সেইটো বস্তু হৈছে এইটো তো আহকচোন মই এতিয়া এইটো খুলিম এতিয়া ইয়াৰ দামটো হৈছে মই আপোনাক কৈছোঁ 359 ইয়াৰ দামটো হৈছে 359 টকা ইয়াৰ দামটো তো এতিয়া মই এইটো খুলিম একো নাই টাইট কৰি হেৰি কৰা আছে আপোনাৰ ইয়াত চাউণ্ড হয়তো শুনিছে এডাল হৈছে মই আপোনাক দেখুৱাই দিম কি আছে ইয়াত এটা বস্তু পৰি গ'ল এইটো বস্তু আছিল এই ইয়াত এপিনে ক'ৰবাত এইটো বস্তু ইয়াত থৈ দিছোঁ দুইডাল দিছে ইয়াত এইডাল তলত পৰি গ'ল মই হেৰি কৰোঁতে আৰু এডাল পাইছোঁ দুটা পাইছোঁ বাপৰে এইডাল গৰিলা ট্ৰাইপড বুলি কয় ইয়াক আপোনাৰ জানে এইডাল ক'ত কেনেকুৱাকৈ ইউজ কৰে এইডাল বহুত টাইট হয় এয়া এনেকৈ চাৰিওফালে এনেকৈ হেৰি কৰি দিব পাৰি এতিয়া কেনেকৈ ইউজ কৰে মই আপোনাক দেখুৱাই দিম এতিয়া কেনেকৈ কি ইউজ কৰে এতিয়া মই দেখুৱাই দিওঁ এইটো আপোনাৰ ইয়াত যে আছে এনেকৈ ইয়াত আপোনাৰ মোবাইল মাউণ্ট কৰিব পাৰিতো কেৱল ইয়াত মোবাইল মাউণ্ট কৰি ইয়াত বহুত ওজনি ধৰি ৰাখিব নোৱাৰে এনেকৈ হেৰি কৰি
এনেকৈ আপোনাৰ ভিডিঅ' কৰক নতুবা আপুনি এনেকৈ ক'ৰবাত কিবা এনেকৈ শ্বুট কৰিব পাৰিব বা ক'ৰবাত আপুনি থৈ পেলাইও এনেকৈ এডাল ইউজ কৰিব পাৰিব আপোনাৰ এনেকৈ বলটো আপুনি যদি ব্লগ কৰে যেতিয়া মই এটা ব্লগ চেনেল এটা খুলিম কিছুদিন পিছত এতিয়া তাতো আপুনি তাতো এনেকৈ ব্লগ কৰিব পাৰিব ইয়াত মোবাইলত দি দিলোঁ দি পেলাই এনেকৈ ব্লগ কৰিলোঁ এনেকৈ ব্লগ কৰিলোঁ ইয়াত মোবাইলটো দি এইটো কিন্তু এইটো বহুত লুজ হয় মোৰ আগতে এডাল ট্ৰাইপডৰ লগত এডাল আনিছিলোঁ এইটো বহুত লুজ হয় মই মোবাইলটো কেতিয়াবা পৰি যায় এইডাল দেখুৱাই এইটো বস্তু ইয়াৰ দাম হৈছে 359 টকা 359 ইয়াৰ দাম আপোনাৰ 100 টকা মানতো কিছুমান পায় কিন্তু সেইবিলাক নানিব সেইবিলাক বহুত দুৰ্বল হয় মোবাইলটো কেতিয়াবা নাথাকে পৰিব যায় এইডাল বহুত মজবুত হয় এইডাল চাৰিওফালে আপোনাৰ হেৰি কৰি থাকিব পাৰিব এনেকুৱা পূৰা হেৰি কৰিব পাৰিব মই এনেকুৱা কেতিয়াবা হেৰি কৰিব পাৰিম ভালদৰে চিধা কৰাটো বহুত দিগদাৰ যদি এনেকুৱা কৰিছে যেতিয়া এনেকুৱা চিধা কৰোঁতে এনেকুৱা বহুত দিগদাৰ চিধা কৰোঁতে বহুত দিগদাৰ এনেকৈ কেতিয়াবা এনেকৈ ভিডিঅ' কৰিব পাৰি বস্তুটো বহুত মজবুত কিন্তু বহুত মজবুত এইটো বস্তু চাওক এতিয়া আপোনালোকে আনবক্সিং চালে 1 নম্বৰ গ্ৰীণ স্ক্ৰীণখনৰ তাৰপিছত এই গৰিলা ট্ৰাইপডৰ আৰু চেলফি ষ্টিকৰ গৰিলা ট্ৰাইপডৰ লগত এই দুটা আহিছে কিয় হৈছে মই এইটো নাজানো কিন্তু মোৰ এইটো লাভ হৈছে বাৰু এডাল যদি মই অনলাইন কিনিবলৈ যাওঁ তেনেহ'লে এইডাল 200 তলত হয়তো নাপাম ডেলিভাৰী চাৰ্জৰ লগত 200 প্লাছ হৈ যায় এইডাল কিন্তু এতিয়া দুটা আহিছে মোক এইডাল অকণমান লাভ হৈছে যিহেতু ইয়াৰ দাম হৈছে 359 ইয়াৰ দাম হৈছে 359 টকা মোৰ এইটো লাভ হৈছে কিন্তু চেলফি ষ্টিকডালত মই ইমান ভাল নাপালোঁ কাৰণ চেলফি ষ্টিকডালত কি হয় এইডাল বহুত দুৰ্বল হয় মই আপোনাক দেখুৱাই দিছোঁ এইডাল হৈছে চেলফি ষ্টিক কিন্তু মই এই চেলফি ষ্টিকডাল যেতিয়া মই হেৰি আপোনাৰ মোবাইলটো লওঁ তেতিয়া কি হয় এই আগফালে অকণমান হেৰি হৈ যায় এনেকৈ হালি যায় যিহেতু এইডাল বহুত দুৰ্বল হয় ইয়াৰ পৰা দেখিছে কিমান লৰি আছে বহুত দুৰ্বল হয় আৰু দ্বিতীয় এটা কথা এইটো মই যেতিয়া তাত কানেক্ট কৰিলোঁ কিন্তু এইবাৰো এইটো ক্লিক কৰি এইবাৰো মই ফটো তুলিব নোৱাৰিলোঁ এইটো ক্লিক কৰি মই বহুতবাৰ চালোঁ এইটো পূৰা ভালদৰে এইটো চালোঁ কিন্তু মই ফটো তুলিব হ'লে এবাৰ নোৱাৰিলোঁ মই এনেকৈ ভাল নাপালোঁ এইডাল একো প্ৰয়োজন নাই এটা কোনো কামৰ বস্তু নহয় চেলফি হাতেৰে আপুনি কিমান দূৰ এইডাল চেলফি ষ্টিকডাল যিমান দূৰ তাতকৈ হাতখনে অকণমান ফটো তুলিব পাৰিব চেলফি অকণমান দূৰৰ পৰা ফটো তুলিব পাৰিব সেইফালে বহুত মানুহ থাকিলে কিন্তু এইটো চেলফি ষ্টিকডাল মোৰ ভাল নহ'ল পিছত আৰু এটা ভাল চাই আনিম বাৰু পিছত তাৰপিছত দ্বিতীয়টো কথা হ'ল এই গৰিলা টাইপত এই গৰিলা টাইপৰডাল কিন্তু এইটো আপোনাৰ মোবাইল হেৰি কৰিব পাৰিব মোবাইলে ইয়াত ফিক্স কৰিব পাৰিব কিন্তু আপুনি যেতিয়া এইটো আপোনাৰ খুলি যেতিয়া আপুনি কেমেৰা DSLR আপুনি যদি ফিট কৰে আকৌ যদি লেন্স থাকে তেনে নোৱাৰিব এইটো সিমান ইয়াত ওজন হেৰি কৰিব নোৱাৰিব মই
এটা 5 কেজি ওজনৰ এডাল গৰিলা টাইপত এডাল অৰ্ডাৰ কৰিছোঁ সেইডাল আহিব কিন্তু এইডাল আপুনি কেৱল মোবাইল নতুবা SLRটো পাৰিব DSLR যিবিলাকৰ লেন্স নাথাকে সেইবিলাকে আপুনি ইয়াত হেৰি কৰিব ভিডিঅ' শ্বুট কৰিব পাৰিব ইয়াত ফিট কৰিব পাৰিব বাকী এইডাল অকণমান ভাল লাগিছে বাৰু অকণমান মজবুত হয় যিহেতু এইবিলাক বস্তু আপুনি দেখিছে পুৰা মজবুত হয় এইবিলাক আপুনি দেখিছে এইবিলাক মজবুত হয় এইবিলাক এইবিলাক এতিয়া আহিছোঁ লগতে আন এটা কথা যে এইডালত মই আপোনাৰ পিছফালে একদম দেখুৱাই দিছোঁ যে এইটো আপুনি এইটো যে দেখিছে এইটো মানে এনেকৈ যেতিয়া ভিতৰত এনেকৈ সোমাই থাকে যেতিয়া এয়া দেখিছে একদম ভিতৰত একদম সোমাই আছে যেতিয়া উলিয়াই আনিব লগা হয় এইটোত আপুনি প্ৰেছ কৰিব লগা হৈ যায় এইটো মানে অকণমান প্ৰব্লেম হয় আঙুলি মানে ভিতৰত আঙুলি নোসোমাই এইটোত এতিয়া এইটো উঠে যেতিয়া উঠে আহিলে কি কৰিব পাৰিব আপুনি ইয়াত আপুনি এইটো ফিক্স কৰি দিব পাৰিব এইটো আপুনি ফিক্স কৰি দিব পাৰিব বাকী অকণমান প্ৰব্লেম আছে এইটো অকণমান এইটো হেৰি হ'লে বাকী এইটো বহুত ভাল বস্তু হয় এইটো গৰিলা টাইপত এতিয়া আহিছোঁ গ্ৰীণ স্ক্ৰীণ এইখন পিছফালে দেখিছে যে গ্ৰীণ স্ক্ৰীণখনৰ আপুনি কিহত ইউজ কৰিব যেতিয়া আপুনি গ্ৰীণ স্ক্ৰীণৰ পিছফালে ৰাখিব তেতিয়া আপুনি কি কৰিব তাত কমা কি ইউজ কৰি কম্পিউটাৰ নতুবা মোবাইলটো পাৰিব তাত আপোনাৰ বেলেগ দৃশ্য দিব পাৰিব পাহাৰ পৰ্বত এনেকুৱা কিছুমান বেলেগ দৃশ্য আপুনি পিছফালে দি দিব মই যেনেকৈ আপোনাক দেখুৱাইছোঁ তেনেকৈ ইউজ কৰিব পাৰিব তো এয়া আছিলে তিনিটা বস্তু আনবক্সিং তো যদি আপুনি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব নাপাহৰিব ভিডিঅ'টো আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব তো এয়াই মোৰ আনবক্সিং ভিডিঅ' আছিল তো আজিলৈ ইমানতে বিদায় মাগিছোঁ তো ধন্যবাদ জয় অসম বাই বাই তো এইখিনিতে আপোনাক দেখুৱাই দিওঁ যে আনবক্সিং কৰোঁতে মোৰ এইবিলাক কিমান লেতেৰা কৰিলোঁ চাওকচোন এবাৰ आज मैं तीनटा बस्तु आनबक्सिंग करूँ तो तीनटा
বস্তু আনিছোঁ এই তিনিটা বস্তু আনবক্সিং কৰিম তো এই তিনিটা বস্তু তো আপুনি নমস্কাৰ বেলেগ দৃশ্য এটা দিব পাৰিব এনেকুৱা কি আছো নাই গেছি হল আপোনালোকে কি কৰিব পাৰিব মজবুত কিন্তু বহুত মজবুত এইটো বস্তু চাওকচোন